পদে কৈছে ভকত জনৰ অনুগ্ৰহৰ কাৰণে কৰিলা অনেক লীলা প্ৰভু নাৰায়ণে আক একচিত্ৰ মনে যিটো কৰই পাণ দূৰ হৈ দুখ সোক যতেকৈ অজ্ঞান আমাৰ মানুহৰ এটাই চিন্তা আছে যাতে আমাৰ যিমানবিলাক হৃদয়ত দুখ শোক তাপ আদি আছে এইবিলাক যাতে দূৰ হয় আৰু আমি যাতে পৰমানন্দ লাভ কৰিব পাৰোঁ মানুহৰ প্ৰত্যেকে পৃথিৱীত যিমানবিলাক প্ৰাণী আছে বৰ্তমান পৃথিৱীত আঠশ কোটিৰ ওপৰত মানুহ আছে ইণ্টাৰেষ্টিং কথা হৈছে কাৰো লগত কাৰো মিল নাই ইটোৰ লগত সিটোৰ মিল নাই কাৰণেই আমি ইজনে সিজনক দেখি ইজন অমুক এজন তমুক চিনিব পাৰোঁ এখন ডাঙৰ পথাৰত যদি এহেজাৰটা গৰু পোৱালি ৰাখি তাত যদি এজনী গাই গৰু এৰি দিয়া হয় বেলেগবিলাক পোৱালীয়ে গাখীৰ খাবলৈ আহিলে লঠিয়াই দিব নিজৰ পোৱালিটো আহিলে গা চলেকি থাকিব কিয় চিনি পায় কাৰণ কাৰণ এহেজাৰটা পোৱালিৰ মাজতো নিজৰ পোৱালিটোক চিনি পাব পাৰে ইটোৰ লগত সিটোৰ মিল নাই এজোপা গছত যদি এক হাজাৰটা ফল আছে এই ফলবিলাক যদি পাৰে আৰু যদি আপোনালোকে তাক পুংখানুপুংখভাগে চায় তেতিয়াহ'লে দেখা পাব তাতো এটাৰ লগত ইটোৰ মিল নাই অলপ হ'লেও ডিফাৰেঞ্চ আছে আৰু ইয়াতকৈও আশ্চৰ্যকৰ বিষয় আমাৰ যিটো ফিংগাৰ প্ৰিণ্টছ বুলি কয় আমি জেনেৰেলি বুঢ়া আঙুলিৰ চাপ লগাওঁ আৰ টি আই আৰু এল টি আই পুৰুষসকলে বাওঁ হাতে দিয়ে আৰু আইসকলে সোঁহাতে এইটো যে ৰাইট থাৰ্ম ইমপ্ৰেশ্যন বা লেফ্ট থাৰ্ম ইমপ্ৰেচন যিটো আছে এই জেগাখনতো যিকেইডাল ৰেখা আছে ইয়াৰ চাপটো এজনৰ লগত এজনৰ মিল নাই অৰ্থাৎ চাৰিওফালে বৈষম্যতাৰে ভৰা এইখন সংসাৰ চাৰিওফালে বৈষম্যতাৰে ভৰা সংসাৰখনতো এটা বস্তুৰ কিন্তু মিল আছে সেইটো হৈছে আমাক সকলোকে আনন্দ লাগে আমি কোনেও দুখ কষ্ট নিবিচাৰোঁ চবেই সুখত থাকিব বিচাৰোঁ শান্তিত থাকিব বিচাৰোঁ আনন্দত থাকিব বিচাৰোঁ কেতিয়াবা ভাবি চাইছেনে যে এইটো কিয় হয় কিহৰ কাৰণে অকল যে মানুহেই বিচাৰে তেনেকুৱা নহয় প্ৰত্যেকটোৱে আনন্দ বিচাৰি আছে প্ৰত্যেক জীৱই আনন্দ বিচাৰি আছে একেবাৰে নিজ কিবা এটা পোক পতংগ পৰুৱা যি কষ্ট পাই আছে তাকো আপুনি মাৰিবলৈ ধৰিলে সিও ফুৰুঙকৈ উৰা মাৰিব তাৰ নিজৰ শৰীৰটো সিও ভাল পায় ই সেইটো শৰীৰৰ মাজেৰে আনন্দ বিচাৰি আছে আমি আমাৰ এইটো শৰীৰৰ দ্বাৰা আনন্দ বিচাৰি আছোঁ প্ৰত্যেকে নিজৰ নিজৰ শৰীৰটোৰ দ্বাৰা আনন্দ পাবলৈ বিচাৰি আছে কিয় বিচাৰোঁ আনন্দ কাৰণ কাৰণ জীৱবিলাক পৰম আনন্দৰ অংশ প্ৰত্যেকে নিজৰ মূললৈ যাব বিচাৰে ইয়াত যেনেকৈ এতিয়া বৰষুণ পৰি আছে এই বৰষুণৰ পানী নদী নলা নৰ্দমা হৈ এ এপাকত গৈ সাগৰত পৰিবলৈ যাব কাৰণ পানীবিলাকৰ মূল গন্তব্য স্থান হৈছে সাগৰ ঠিক তেনেকৈ বন্তি গছি ইয়াত জ্বলি আছে ইয়াৰ শিখাডাল আকাশৰ ফালে যাব বিচাৰে সূৰ্যৰ ওচৰলৈ যাব বিচাৰে তেনেকৈ আমিবিলাকো জীৱই পৰমানন্দৰ ওচৰলৈ যাব বিচাৰে কাৰণ কাৰণ জীৱলাক হৈছে ভগৱানৰ অংশ মামে বংশ জীৱলোকে জীৱভূত সনাতনৰ পঞ্চদশ অধ্যায় সাত নম্বৰৰ শ্লোক গীতা অৰ্জুনক কৈছে সেই অৰ্জুন এই যিমান জীৱ আছে চব মোৰ অংশ ভগৱান কোন ভগৱান হৈছে আনন্দস্বৰূপ তত্তৰীয় উপনিষদত কৈছে ৰচুবৈছ সেইজন আনন্দস্বৰূপ উদ্যোগত কৈছে কৃষিভূ বাচক শব্দ ন নিবৃত্তি বাচক দ্বয়োৰেকাত পৰম ব্ৰহ্ম কৃষ্ণ ইতি অভিধিয়তে উদা আমাৰ ইয়াৰ অনুবাদ কৰিছে মহাপুৰুষ মাধৱদেৱে ঘোষাত কৃষ হেন শব্দইটো পৃথিৱী বাচক ভৈলা ন আনন্দত প্ৰৱৰ্তই দুইৰো এক পদ মিলি পৰম ব্ৰহ্ম ৰূপ কৃষ্ণ নাম আনন্দক মাত্ৰ কয় কৃষ্ণ মানে আনন্দ অৰ্থাৎ আমি সকলো যিহেতুকে সেই পৰমানন্দৰ অংশ গতিকে আনন্দৰ ওচৰলৈ যাব বিচাৰোঁ কিন্তু সমস্যা আহিছে তাতে আনন্দটো পাম ক'ত তিনিটা মূল তত্ব ভগৱান মায়া জীৱ আমি অলপ আগত কৈছোঁ আমি হ'লোঁ জীৱ আমাৰ বাহিৰে দুটাই তত্ত্ব আছে ভগৱান আৰু মায়া আনন্দটো ক'ত আছে এতিয়া মায়া কোনবিলাক চতুশ্লোকী ভাগৱতত দ্বিতীয় স্কন্ধত ভগৱান নাৰায়ণে ব্ৰহ্মাক মায়াৰ বিষয়ে কৈছে ঋতীৰ্থে ইয়ত প্ৰতি এত না প্ৰতি মানি তৎ বিদ্যাত আত্মনো মায়াথাম দুই ন চৌত্ৰিছ দ্বিতীয় স্কন্ধ নৱমধ্যায় চৌত্ৰিছ নম্বৰ শ্লোক ভাগৱত তাত কৈছে আৰু ইয়াৰ অনুবাদ কৰিছে গুৰুজনাই দ্বিতীয় স্কন্ধ ভাগৱতত মায়া মানে কি অৱস্তুক দেখাৱাই বস্তুক আৱৰি এহিষে মহৰ মায়া জানা নিষ্ট কৰি নাথাকিটো যেন দেখি চন্দ্ৰমা দুটয় নথকাকেও যেনেকৈ চন্দ্ৰমা দুটা দেখে কেনেকৈ সৰকাল ৰাতি চন্দ্ৰমা যেতিয়া ওলায় যোন থাকে তলত যদি পুখুৰী এটা থাকে পানী নিৰ্মল হৈ থাকে আপোনালোকে তাৰ প্ৰতিবিম্বটো দেখিব তাৰ ৰশ্মি এনেকুৱাকৈ ওলাব আপোনালোকৰ এনেকুৱা লাগিব যে চন্দ্ৰটো যেন তাৰ পৰাহে ওলাইছে নাথাকিটো দুটা থকাৰ নিচিনা লাগে আৰু থাকিটো ৰাহুক যেন কেহু নেদেখায় আছে আছে চবে শুনি আছোঁ ৰাহু কিন্তু দেখা নাপাওঁ সেইমতে মায়া আঁৰ কৰি ঈশ্বৰক আশাৰ বিষয় সদা দেখাৱে জীৱক মায়াৰ কামেই হৈছে এইটো ঈশ্বৰৰ ওচৰত এখন আৱৰণ পেলাই দিয়ে আমি আগতে কথা পাতিছিলোঁ আপোনাৰ ইয়াত যদি বগা ফুল এপাহ থৈ দিওঁ আৰু যদি মই ৰঙা চচমা এযোৰ পিন্ধো তেতিয়াহ'লে ফুলপাহ ৰঙা দেখিম যদি মই ক'লা চশমা পিন্ধো ক'লা দেখিম নীলা পিন্ধিলে নীলা দেখিম হালধীয়া পিন্ধিলে মোৰ চশমাযোৰ যিটো ৰঙৰ হ'ব মই ফুলপাহ সেইটো দেখিম কিন্তু আচলতে ফুলপাহ বগা আমি আৱৰণ যেনেকৈ আছে এই আৱৰণটোৰ কাৰণে সত্য বস্তুটো দেখা নাপাওঁ আৰু অৱস্তুকে বস্তু কৰি আমাক দেখুৱাই আছে যেনেকৈ ৰছীডালত আমাৰ সাপৰ যেনেকুৱাকৈ আমি ভাবি লওঁ হঠাৎ ৰছী এডাল দেখিলে ৰাতি আপুনি সাপ বুলি ভাবিব পাৰে মায়া মানে নথকাকৈও যিটো থকাৰ আভাস আমাক দিয়ে সেইটো হৈছে মায়া গতিকে মায়াত যদি আপোনালোকে সুখ বিচাৰিছে মায়াখনবিলাক এই ট্ৰেইনৰ পৰা বুলি এটা কীট পতংগৰ পৰা বুলি ব্ৰহ্মালোক পৰ্যন্ত যিমান আছে দেৱ দেৱতা স্বৰ্গ ইত্যাদি কৰি যত যিমান চব মায়া গতিকে যদি আমি তাত আনন্দ বিচাৰি আছোঁ ধন টকা পইচা ঘৰ দুৱাৰ তেতিয়াহ'লে কেতিয়াও সেই আনন্দটো পাব নোৱাৰোঁ আপুনি ডাক্টৰ তাত গৈছে ডাক্তৰে আপোনাৰ শৰীৰ চেক আপ কৰি পেলাই অসুখটো যেতিয়া ডায়েগনছ কৰিলে যে আপোনাৰ এইটো বেমাৰ হৈছে তাৰপিছত মেডিচিন দিব আপুনি মেডিচিনখিনি আনিবলৈ যাব ক'লেতো আপুনি নাই হোটেলত গৈ মেডিচিন বিচাৰিব না কাপোৰৰ দোকানত বিচাৰিব না ক'ৰবাত বিচাৰিব যদি মেডিচিন কিনিব বিচাৰিছে ডাইৰেক্ট ফাৰ্মাচিত যাব লাগিব ঠিক তেনেকৈ যিটো বস্তু য'ত উপলব্ধ তালৈ যদি নাযাওঁ তেতিয়াহ'লে সেইটো আপুনি যিমান গুটি জনম বিচাৰি থাকিলেও নাপায় এই সত্যটোৱে ভাগৱতে বাৰে বাৰে কৈছে যদি আনন্দ লাগে তেতিয়াহ'লে আনন্দৰ ওচৰত যাব লাগিব আনন্দ মানে কৃষ্ণ কৃষ্ণ মানে আনন্দ যেতিয়ালৈকে কৃষ্ণৰ কাষ নেপা নাচাপিম তেতিয়ালৈকে আমি আনন্দ পাব নোৱাৰোঁ সেইকাৰণে ইয়াত কৈছে এতিয়া সেই আনন্দ পাবৰ কাৰণে ভকতজনৰ অনুগ্ৰহৰ কাৰণে কৰিলা অনেক লীলা প্ৰভু নাৰায়ণে ভকতক অনুগ্ৰহ কৰিবৰ কাৰণে কৃপা কৰিবৰ কাৰণেহে তেওঁ বিভিন্ন লীলা কৰিছে মই অলপ আগত কৈছিলোঁ কাৰণ নহ'লে তেওঁৰ এটা গুণ হৈছে সত্য সংকল্প যিটো সংকল্প কৰা মাত্ৰকে তেওঁ যিকোনো কাম কৰিব পাৰে তেনে এজন প্ৰভু ভগৱন্তই কোনোবা এজনক বধ কৰিবলৈ কিবা এটা কৰিবলৈ লীলা কৰিবলগীয়া কোনো কথাই নাই যিজনে মথুৰাবাসীক একেকোবে উঠাই লৈ গৈ দ্বাৰকাত স্থাপন কৰিব পাৰে তেওঁৰ ইমান শক্তি যোন যেনেকৈ আছে তেনেকেই লৈ গৈ তালৈ লৈ গ'ল ব্ৰহ্মাই যেতিয়া গৰু চুৰ কৰি লৈ গৈছিল বৎস যেতিয়া চুৰ কৰি মায়া কৰি লৈ গৈছিল তেতিয়া তেওঁ নিজেই অজস্ৰ বৎস আৰু বৎস বালকৰ পালকৰ ৰূপ ধৰি আছিল এবছৰ কাল যিজনে এনেকুৱা কৃপা কৰিব পাৰে সেইজনে কংসক বধ কৰিবলৈ শিশুপালক বধ কৰিবলৈ কৃষ্ণ অৱতাৰ হৈ অহাৰ প্ৰয়োজন নাই কেৱল মাত্ৰ এটা কাৰণে আহিছে ভকতজনৰ অনুগ্ৰহৰ কাৰণে ভকতসকলক অনুগ্ৰহ কৰিবৰ কাৰণে আহিছে যাতে তেওঁলোকে এই লীলাসমূহ পাছত শ্ৰৱণ কীৰ্তন কৰিব পাৰে সেইকাৰণে কৰিলা অনেক লীলা প্ৰভু নাৰায়ণে আকৌ একচিত্ৰ মনে যিটো কৰে পাণ দূৰ হোৱাই দুখ সুখ য'তে কজ্ঞান যিটোজনে এই লীলাসমূহ একচিত্ৰে পাণ কৰে অৰ্থাৎ শ্ৰৱণ কীৰ্তন কৰে তেওঁৰ যিমানবিলাক দুখ সোক পৰিতাপ আছে সকলোবিলাক নাইকিয়া হ'ব কেনেকৈ সম্ভৱ এইটো চাওক দুখ সুখৰ মূল কাহিনীটো হৈছে আমাৰ অজ্ঞানতা শোক কিয় হয় মানুহৰ আমি শৰীৰটোক মই বুলি ভবাৰ কাৰণে শৰীৰৰ লগত সম্পৰ্ক থকা ব্যক্তিবিলাকক বা বস্তুবিলাকক আমি আপোন বুলি ভাবোঁ মোৰ বুলি ভাবোঁ শৰীৰটো মই গতিকে মোৰ দেউতা মোৰ মা মোৰ সন্তান মোৰ ঘৰ মোৰ গাড়ী মোৰ অমুক মোৰ তমুক মানে শৰীৰৰ লগত এজন ল'ৰাই এখন হোটেলত চাহ খাবলৈ বহিছে আৰু দোকানীটোক কৈছে এটা স্পেচিয়েল চাহমুক দে স্পেচিয়েল চাহ একাপ লৈ তেওঁ ঢোক মাৰিছে তেনেকুৱাতে ভতিজাকক এটা দৌৰ মাৰি আহি কৈছে খুড়া বাছ এখন এক্সিডেণ্ট হ'ল চল্লিছ পঞ্চাছজনমান মানুহৰ মৃত্যু হৈছে ল'ৰাটোৱে দোকানীটোলৈ চাই কৈছে চাহত চেনি কম হ'ল তই চেনি এচামুচ লৈ আহ বস্তুটো বুজি পাইছে চাহ খাবলৈ লৈছে এঢোক চাহ মাৰিছে ভতিজাওকে কৈছে খুড়া বাছ এখন এক্সিডেণ্ট হৈছে আমাৰ ঘৰৰ ওচৰত চল্লিছ পঞ্চাছজনমান মানুহ মৰিছে আৰু ই কৈছে যে চাহত চেনি কম এচামুচ চেনি লৈ আহ ভতিজাহকে কৈছে খুড়া বুজা নাই কিয় এই বাছখনত আমাৰ অমুক অমুক আছিল লগে লগে চাহৰ গিলাচ পেলাই দৌৰিলে কিয় কাৰণ আগলৈকে যদিও মৰিছিল মানুহ মোৰ কোনো নাছিল গতিকে মোৰ নাই কাৰণে মোৰ শোক নাই মোৰ নাই কাৰণে মোৰ দুখ নাই য'ত মোৰ আছে য'ত মোৰ বুলি মই ভাবি ল'লোঁ তাতে দুখ আছে তাতে শোক আছে এতিয়া আপুনি মোৰ বুলি কাক ভাবে যাক শৰীৰৰ লগত সম্বন্ধিত কৰি ৰাখিছে শৰীৰটোক মই বুলি ভাবিলোঁ গতিকে শৰীৰৰ লগত সম্বন্ধিত বস্তু বা ব্যক্তিক মোৰ বুলি ভাবিলোঁ ধৃতৰাষ্ট্ৰৰ যিটো কাৰণে গোটেই বংশই শেষ কৰিবলগীয়া হ'ল এই মহত যদি এই সত্যটো আমি উপলব্ধি কৰিব পাৰোঁ যে মই আচলতে শৰীৰ নহয় মই আত্মা তেতিয়াহ'লে আপোনাৰ চবৰ প্ৰতি দৃষ্টিকোণ একেই হ'ব প্ৰত্যেক জীৱৰ প্ৰতি আমাৰ মনোভাৱ সলনি হৈ যাব যেনেকৈ আমাৰ অংগ প্ৰত্যংগবিলাক প্ৰত্যেককে আমি নিজৰ বুলি প্ৰতিটো অংগকে আমি নিজৰ বুলি ভাবোঁ কোনো ইয়াত আপোন নাই কোনো পৰ নাই আপুনি কেতিয়াবা দাঁত কাপোৰ খালে তেজ ওলাই গ'ল জিভা কাটি দিলে কিন্তু আপোনালোকে নিশ্চয় ঘোঁচা মাৰি দাঁতকেইটা ভাঙি নেপেলায় কিয় নেপেলায় কাৰণ জানে যে মোৰেই দাঁত মোৰেই জিভা মোৰে দাঁত মোৰেই জিভা অক অকস্মাত লাগিল এই ভাৱটো কিন্তু আমি বাহিৰলৈ নিব নোৱাৰোঁ যদি এই অকণমান স্থূল শৰীৰ আমাৰ সূক্ষ্ম শৰীৰৰ কথাটো আপুনি যদি অকণ বহলাই বাহিৰলৈ লৈ যায় যে সকলো জীৱাত্মা দেখোন আমি এক গতিকে কোনো ইয়াত আপোন নাই কোনো পৰ নাই চব আমি একেই কোনোবাই কিবা এটা কৰিলে কৰিলে একো নাই ইয়াত যেনেকৈ দাঁতে জিভা কামোৰ মাৰি দিওঁতে দাঁত নেভাঙোঁ তেনেকৈ আমাৰ ঈৰ্ষা ভাৱটো বেলেগলৈ নাহিব কিন্তু আমি শৰীৰটোক মই বুলি ভবাৰ কাৰণে মোৰ সংসাৰখন আমি ডাঙৰ কৰি ল'লোঁ আৰু এই মোৰ সংসাৰখনত যেতিয়া হানি বিঘিনি হয় তেতিয়া দুখ সুখবিলাকে আমাক ঘেৰি ধৰে সেইকাৰণে ভাগৱতত পতি পুত্ৰ পত্নী ঘৰ দুৱাৰ যত যিমান আছে চবৰ প্ৰতি আসক্তি নকৰিবৰ কাৰণে বাৰে বাৰে আমাক ইয়াত কৈছে আদেশ দিছে মূল লক্ষ্য সেইটো এই তত্বটো সেইটো যিমানেই মোৰ মূৰকৈ থাকিম তাৰ হানি বিঘিনিত আমি দুখ পাম সুখ পাম এতিয়া কেনেকৈ ইয়াৰ পৰা আপোনাৰ পৰিত্ৰাণ পাব যেতিয়া ভকতৰ লগত এনেধৰণে আমি আলোচনা কৰিম কি কৃষ্ণৰ লীলাসমূহ কাৰণ কৃষ্ণই যিখিনি লীলা কৰি থৈ গৈছে তাৰবিলাক যদি তত্ত্ব অনুসৰি ব্যাখ্যা কৰি যদি যায় তেতিয়াহ'লে আমি আচল তত্ববিলাক ইয়াত চব ওলাই পৰিব আৰু তেতিয়া মোৰ বুলিবলৈ একো নাথাকিব মোৰ নিজৰ বুলিবলৈ একোৱেই নাই আপুনি আচৰিত হ'ব জানেই আপোনাৰ নিজৰ নামটো আপুনি দিয়া নহয় বাকীবিলাক পিছৰ কথা নামটোওতো আপুনি নিজে দিয়া নহয় আপোনাৰ নামটোও বেলেগেহে দিছে আপোনাৰ নিজস্ব বুলিবলৈ কি আছে কাক লৈ গৰ্ব কৰোঁ যিটো নাম লৈ মই গৰ্ব কৰি আছোঁ এই নামটো মই দিয়া নহয় আমি যেতিয়া আহিছিলোঁ ইয়ালৈ কোনোবাই দিলে নামটো আৰু কাক মোৰ মূৰ কৈ আছো কোন মোৰ আমি যাক মোৰ মা বুলি কৈ আছোঁ মোৰ দেউতা বুলি কৈ আছোঁ আমাক ক'বলৈ কৈছে বিশ্বাস দিয়াইছে কাৰণে মানি লৈছোঁ এটা ল'ৰাক যদি বিহাৰত জন্ম হৈছে সৰুতে যদি লৈ আহিল দুমাহ তিনিমাহতে আৰু এহাল দম্পতীয়ে যদি লালন পালন কৰিছে বেলেগ এটা জেগাত ডাঙৰ হ'লে তাকেই সি মা দেউতা বুলি কাক মানিব যোনে তুলি তালি ডাঙৰ দীঘল কৰিছে ভগৱান কৃষ্ণই ইয়াৰ উদাহৰণ দেখুৱাই থৈ গৈছে নন্দকে দেউতা বুলি ভাবি আছে আৰু যশোদাক মা বুলি যদিও তেওঁলোকৰ গৰ্ভজাত সন্তান হিচাপে নহয় মানে আমাৰ কথাবিলাক যদি আমি বুজি লওঁ যে আমি এটা মানি লৈছোঁ এনেকৈ সেইকাৰণে মোৰ মোৰ কৰি আছোঁ সত্যটো মানক যে আপুনি শৰীৰে নহয় আপুনি হৈছে আত্মা আৰু আত্মাৰ মৰণ নাই আত্মা এইটো জনম বাদ দিয়ক সনাতন বাৰে বাৰে কিমান বাৰ আহি আছে তাৰ ঠিক নাই সেইকাৰণে ইয়াত কৈছে এই তত্ববিলাকৰ কাৰণে বিভিন্ন সময়ত বিভিন্ন লীলা কৰিছে যাতে ভকতসকলে শ্ৰৱণ কীৰ্তন কৰিব পাৰে আৰু কৰিলে লাহে লাহে তেওঁলোকৰ মনৰ দুখ সুখ যত যিমানবিলাক অজ্ঞানতা আছে এইবিলাক নাশ হ'ব তাৰপাছত কৈছে হেনজানি বুদ্ধ জাত আচয় মতি কৰা সাৱধান চিত্তে কৃষ্ণত ভকতি হেনজানি বুদ্ধ জাত আচয় মতি যাৰ এই শুদ্ধ মনটো আছে অৰ্থাৎ যিজন বুদ্ধিমান যিজন বুদ্ধিমন্ত সেইজনক কৈছে যে কৰা সাৱধান চিত্তে কৃষ্ণত ভকতি কৃষ্ণত ভক্তি কৰা এতিয়া আমাকতো কৈ থাকে ভক্তি কৰা ভক্তি কৰা ভক্তি মানে কি আপোনালোকক কেতিয়াবা কোনোবাই বুজাই দিছেনে নাই ভক্তি মানে কি ঘোষাই এভাগ গাই দিয়াটোৱে ভক্তি ৰাতিপুৱা উঠি গুৰুগৃহত সেৱা কৰাটোৱে ভক্তি নে ভক্তি আচলতে কি ভক্তি আচল অৰ্থটো হৈছে প্ৰেম ভাল পোৱা ভক্তি মানে প্ৰেম একেবাৰে সুন্দৰ উদাহৰণ নাৰদে দিছে ভক্তি প্ৰেমস্বৰূপা ভক্তি মানে প্ৰেম প্ৰেমৰ দৰে কেনেকৈ বস্তুটো বুজক আপুনি যাক ভাল পায় তাৰ প্ৰতি ভক্তি মই মাক ভাল পাওঁ সেইটো মাতৃভক্তি মই দেউতাক ভাল পাওঁ পিতৃভক্তি মই দেশ ভাল পাওঁ দেশভক্তি তেনেকৈ মই ভগৱানক যদি ভাল পাম তেতিয়াহ'লে এইটো ভগৱত ভক্তি আমি ভগৱানক ভালেই নাপাওঁ আৰু কৈ আছোঁ যে ভক্তি সাগৰত আছোঁ ভক্তি কৰি আছোঁ কেনেকৈ সম্ভৱ ইণ্টাৰেষ্টিং কথাবিলাক বুজক মানুহে যাক ভাল পায় দিনটোৰ চৌব্বিছ ঘণ্টাৰ বেছিভাগ সময় এই প্ৰেমিকজনৰ কথা ভাবি থাকে ই বস্তুও হ'ব পাৰে ব্যক্তিও হ'ব পাৰে ধৰি লওক মই এটা আইফোন কিনিলোঁ এক লাখ টকা দি এতিয়া হয়তো মই যদি ফোনটোৰ প্ৰতি আসক্ত ফোনটোক যদি বেছি ভাল পাওঁ দিনটোৰ বেছিভাগ সময় মোৰ ফোনটোৰ কথা মনলৈ আহি থাকিব মই যদি নতুনকৈ এটা ঘৰ বনাইছোঁ দিনটোৰ চৌব্বিছ ঘণ্টাৰ বেছিভাগ সময় মই মোৰ ঘৰটোৰ কথা ভাবি থাকিম এনেকৈ সজাম তেনেকৈ সজাম কিয় কাৰণ ঘৰটোক মই ভাল পাওঁ যদি কোনোবা এজনে কোনোবা এগৰাকীক ভাল পাইছে সেই প্ৰেমিক বা প্ৰেমিকাৰ কথা দিনটোৰ বেছিভাগ সময় ভাবি থাকিব কিয় কিয় আহি থাকে ভাব কাৰণ তাত্ত্বিক বস্তুটো বুজক আমি ভাবোঁ সেই বস্তু বা ব্যক্তিটোৱে আমাক সুখ দিছে আপোনাৰ ঘৰত যদি অকণমানি এটা শিশু আছে থুনুক থানাক যদি মাত ফুটিছে তেতিয়াহ'লে মাক বাপেক ককাক আইতাক পেহা পেহীয়েক যত যিমান আছে চবৰে প্ৰাণবিন্দু কেন্দ্ৰ সেই শিশুটো গাঁৱত য'লৈকে নাযাওক যিয়ে কথা নাপাতক কিয় তাৰ মাজত টানি টুনি হ'লেও আনিব আমাৰ যে কণমানি মইনাটো ইমান দুষ্ট হৈছে তাৰমানে আল্টিমেটলি তাৰ কথা মূৰত মাৰি আছে কিয় এই কণমানিটোৱে ভাবোঁ যে আমি সুখ দিছে আমাক যোনে আপোনাক আপুনি ভাবিছে যে মোক আনন্দ দিছে বা সুখ দিছে তাক আপোনালোকে ভাল পাবলৈ ল'লে আৰু যাক ভাল পাইছে তাৰ কথা নোকোৱাকৈও আপোনাৰ মোকৰ মনলৈ আহি আছে এতিয়া কৃষ্ণক কোনে ভাল পায় ভাল পাবই বা কিয় কৃষ্ণই আমাক দিছে কি আপোনাক ঘৰটোৱে আনন্দ দিছে সুখ দিছে ঘৰটোত বিভিন্ন ধৰণৰ বস্তু লগাইছে গতিকে ঘৰৰ কথা চিন্তা কৰিছে গাড়ী এখন লৈছে নতুনকৈ গাড়ীখনেও সুখ দিছে সেইকাৰণে গাড়ীৰ কথা চিন্তা কৰিছে ভগৱানে কি দিছে কৃষ্ণই কি দিছে যে আমি কৃষ্ণক ভাল পাম সেইকাৰণে কৃষ্ণৰ প্ৰতি ভক্তিটো নাই অহা যিমান ক'লেও আমি মানিব পৰা নাই কৃষ্ণই কি দিছে যিখন পৃথিৱীত আমি থিয় হৈ আছোঁ এই পৃথিৱীখন কৃষ্ণই দিছে কোনো বৈজ্ঞানিকে নিৰ্মাণ কৰা নাই পঞ্চভূতৰ প্ৰথম খিতি য'ত আমি অগ্নি প্ৰজ্বলিত কৰি অন্ন ৰন্ধন কৰিছোঁ সেই অগ্নি ভগৱান কৃষ্ণই দিছে যি বায়ু আমি সেৱন কৰিছোঁ যি বায়ু সেৱন কৰিছোঁ যিজন মানুহক আই চি ইউত ৰাখিছে ভেণ্টিলেটৰত ৰাখিছে অকণমান সময়ৰ কাৰণে আঁতৰ কৰাই চাওক কেনেকুৱা ধপধপনি ল'ব অকণমান সময়ৰ কাৰণে নাক মুখ বন্ধ কৰাই চাওক কেনেকুৱা ধপধপনি ল'ব কিন্তু আমি কৃতজ্ঞতা স্বীকাৰ নকৰোঁ সেই বায়ুকে সেৱন কৰি আছোঁ সেইজন ভগৱানে দিয়া পৃথিৱীত থিয় হৈ আছোঁ তেওঁ দিয়া পানী গ্ৰহণ কৰিছোঁ পিয়াঁহত আঁতৰ হৈ আমি সেই পানী খাইছোঁ আৰু এই আকাশৰ তলত থিয় হৈ আছোঁ এই পঞ্চভূত কোনো বৈজ্ঞানিকৰ সৃষ্টি নহয় এয়া ভগৱান কৃষ্ণৰ সৃষ্টি তথাপিও সেইজন ঈশ্বৰৰ প্ৰতি যিজনৰ কৃপা অবিহনে আমাৰ অস্তিত্ব নাই এক মুহূৰ্ত আমি জীয়াই থাকিব নোৱাৰোঁ সেইজন ঈশ্বৰৰ প্ৰতি আমি কৃতজ্ঞ নহয় আৰু তেওঁক আমি ভাল পাবলৈ শিকা নাই গোপীসকলে শাস্ত্ৰ নাজানে গুৰুজনাই কৈছে নালাগে ভক্তিত দেৱ দ্বিজ ঋষি হ'ব নালাগে সম্ভ শাস্ত্ৰ বিষ্টৰ জানিবে নজনাকৈও আপুনি যদি ভাল পাবলৈ শিকে কৃষ্ণক গোপীসকলে ভাল পাইছিল কৃষ্ণক ভাল পায় নেদেখিলে থাকিব নোৱাৰে বিভিন্ন অজুহাত লৈ পেলাই যশোদাৰ ওচৰলৈ যায় কিয় যাতে কৃষ্ণক এবাৰ দেখা পাব পাৰে ইয়াতকৈও ওপৰত গৈ এবাৰ এজনী যমুনাৰ পাৰত এগৰাকী গোপিনীয়ে ধ্যানম্ন হৈ আছে নাৰদ আহি গ'ল দেৱৰ্ষী নাৰদ আৰে গোপী যাৰ ঘৰে ঘৰে কৃষ্ণ কোটি কোটি ব্ৰহ্মাণ্ডৰ নায়ক ঘূৰি আছে সেইজন আৰু সেই কৃষ্ণক গোপীয়ে ঘৰতে পোৱাৰ পাছত এওঁ আকৌ কোনজন দেৱতাক আৰাধনা কৰিবলৈ আহিল দেৱী নাৰদৰ মনত জিজ্ঞাসুৰ ভাৱ তেওঁ আহি গ'ল আহি গ'লে নাৰায়ণ নাৰায়ণ হে দেৱী কাৰ আৰাধনা কৰিছা আৰে তোমালোকৰ ঘৰে ঘৰে ভগৱান কৃষ্ণ ঘূৰি ফুৰে আৰু তুমি আকৌ কোনজন দেৱতাক চিন্তা কৰি আছা গোপীগৰাকীয়ে কৈছে যে মোক এই ধূৰ্টোৰ নাম নুশুনাবি ধূৰ্তটো মানে কৃষ্ণৰ কথা কৈছে তুমি মোক বাকী চবৰ কথা কোৱা এই ধূৰ্তটোৰ কথা মোক নক'বা বোলে মানে মানে মই ধ্যানত বহিছোঁ কাৰোবাক পাবৰ কাৰণে নহয় কৃষ্ণক হৃদয়ৰ পৰা আঁতৰ কৰাবৰ কাৰণে গোপীগৰাকীয়ে কৈছে মই কাৰোবাক হৃদয়ক আনিবৰ কাৰণে ধ্যানত বহা নাই মই বহিছোঁ যে মোৰ হৃদয়ৰ পৰা যাতে মই কৃষ্ণক আঁতৰাব পাৰোঁ মানে মানে প্ৰতিটো মুহূৰ্তত মোৰ হৃদয়ত কৃষ্ণময় হৈ আছে যাৰ কাৰণে মোৰ সংসাৰত কষ্ট হৈ গৈছে ৰাতিপুৱা যেতিয়া গাখীৰ খীৰাওঁ কৃষ্ণই আহি মুখখন মেলি কয় যে হে দেৱী মই বৰ পিয়াহত আঁতৰ হৈ আহিছোঁ মোক অলপ গাখীৰ দিয়া মই তাৰ ডাইৰেক্ট মুখত গাখীৰ দি থাকোঁ আৰু শাহু মাহ আহি পেলাই কয় যে এই মৰতি কৰিছ কি তই চব গাখীৰ মাটিত পেলালি বোলে ক'ত মাটিত পেলাইছোঁ মইতো কৃষ্ণৰ মুখত দিছোঁ আৰু চাওঁ যে কৃষ্ণ নাই মই ইফালে গাখীৰ জুহালত বহাই থওঁ ই আহি মোৰ কলাত উঠে ইটো সিটো ধেমেলীয়া কথা কয় শাহুমা আহি পেলাই কয় যে গাখীৰ বহাই থৈছোঁ চব উতলি পৰিল বোলে ই কৃষ্ণ বুলি চাওঁ কৃষ্ণ নাই তাৰমানে ই মোক থকা সোৱাস সম্পূৰ্ণৰূপে শেষ কৰি দিছে চাৰিওফালে কৃষ্ণ মই যত দেখা যত শুনা ভূত ভৱিষ্যত থাৱৰ জংগময় এইটো সমস্তে জগত কৃষ্ণ ব্যতিৰে একে একো বস্তু নাহি জানা সমস্তে জগত কৃষ্ণ হেনো মনে মানা এই মনে মানি ল'লে গোপীয়ে চব কৃষ্ণ মই আৰু সেই কৃষ্ণক ভাল পাবলৈ শিকিলে এক মুহূৰ্তক কৃষ্ণক নেদেখিলে থাকিব নোৱাৰে অহৰহ কৃষ্ণক লাগে আৰু তেনেকেই তেওঁলোকে সপ্ৰেম ভকতি লাভ কৰি গুচি গ'ল গতিকে আপুনি ভাল পাব লাগিব কৃষ্ণক ভাল কেতিয়া পাব যেতিয়া গম পাব যে কৃষ্ণইহে পৰমানন্দ মোক দিছে বা কৃষ্ণৰ কাৰণেহে মই এই জীৱনটো চলি থাকিব পাৰিছোঁ সচেতন কৰা দেহ প্ৰাণ ইন্দ্ৰিয়ক জীৱক ভুঞ্জান্ত নানাবিধ বিষয়ক আমি যে জীয়াই আছোঁ সচেতন হৈ আছোঁ চব তেওঁৰ কৃপা গতিকে এই তত্বটো বুজিব লাগিব তাৰপাছত ইয়াত কৈছে হেনজানি বুদ্ধ জাত আচয় মতি কৰা সাৱধান চিত্তে কৃষ্ণত ভকতি কিহৰ কাৰণে তেবেষে তৰিবা ঘৰ সংসাৰ সাগৰে কলি যোগে ধৰ্ম আৰু নাহি আঁত পৰে কৃতেয়টো ধ্যায়টো বিষ্ণু ত্ৰেতায়াম ইজতে মখে দুৱাপৰে পৰিচৰ্যায়াম কলৌ তদ হৰি কীৰ্তনাত বাৰ তিনি বাৱন্ন দ্বাদশ স্কন্ধ তৃতীয় অধ্যায় বাৱন্ন নম্বৰ শ্লোকত লিখিছে আৰু ইয়াৰ অনুবাদ মহাপুৰুষ মাধৱদেৱে ঘোষাত কৰিছে যুগ ধৰ্ম নিৰ্ণয় তিনিশ নিৰান্নব্বৈ পদযোগাত মহাপুৰুষ মাধৱদেৱে লিখিছে সত্য যোগে ধ্যান ত্ৰেতা যুগে যজ্ঞ দাপৰ যুগত পূজা কলিত হৰিৰ কীৰ্তন বিনায়ী আৱৰণ আহিকে দুজা যোগ ধৰ্মৰ ফালৰ পৰাও আপোনালোকে হয়তো ভাবিব পাৰে যে যোগ ধৰ্ম কি আহিল আপুনি মেডিচিন কিনিবলৈ গ'লে মেডিচিন যেতিয়া লয় তাৰ পিছফালে থাপ্পা মাৰি থোৱা এটা এক্সপায়াৰী ডেট থাকে সেইটো চাব লাগে যদি নাচাই চাব তাত যদি লিখা আছে যে ভেলিডিটি ইমানলৈকেহে আছে যদি তাৰ এক্সপায়াৰী ডেট পাৰ হৈ গ'ল তেতিয়াহ'লে সেইটো মেডিচিন আনি খায়ো লাভ যিটো বস্তু যিটো সময়ত প্ৰয়োজন আৰু বিশেষকৈ ভগৱানে একাদশ স্কন্ধত ভগৱান কৃষ্ণ বৈকুণ্ঠপয়াণৰ প্ৰাক মুহূৰ্তত উদ্ধৱক কৈছিল যে সেই উদ্ধৱ মোক পাবৰ কাৰণে তিনিটা মাৰ্গ আছে যোগ ত্ৰায়ময়ীপুৰ্তা নৰনম শ্ৰেয় বিধিশ্ৰয় জ্ঞানম কৰ্মম চা ভক্তিম চা না উপায় অন্য অষ্টি কোটৰাচিত এঘাৰ বিছ ছয় একাদশ স্কন্ধ বিংশতি অধ্যায় ছয় নম্বৰ শ্লোক ভাগৱত এই উদ্ধৱ মোক পাবৰ কাৰণে তিনিটা মাৰ্গ আছে এটাক কৈছে কৰ্ম মাৰ্গ য'ত যাগ যজ্ঞ পূজা পাতল ইত্যাদিৰ দ্বাৰা মোক পাব পাৰি এটা আছে জ্ঞান মাৰ্গ য'ত মই নিৰ্গুণ নিৰাকাৰ ব্ৰহ্মক ধ্যান ধাৰণা সমাধিৰ দ্বাৰা তেওঁলোকে মোক পাব পাৰে আৰু তৃতীয়টো য'ত সমস্ত ভূতত ব্যাপী আছোঁ মই হৰি সভাকো মানিবা তুমি বিষ্ণু বুদ্ধি কৰি এই সত্যটো উপলব্ধি কৰি মোক একান্তভাৱে শৰণ লৈ ভকতৰ সংগত মোৰ লীলাসমূহ শ্ৰৱণ কীৰ্তন কৰিয়েই মোক পাব পাৰে এয়া একেবাৰে আমাৰ দৰে অজ্ঞ ভকতৰ কাৰণে সুবিধা দিছে য'ত কোনো নীতি নিয়মৰ কথা নাই কেৱল কৃষ্ণৰ নাম শ্ৰৱণ কীৰ্তন কৰি আমি পৰমানন্দ লাভ কৰিব পাৰোঁ যদিও তিনিটা মাৰ্গৰ কথা উদ্ধৱক কৈছে সিদ্ধান্ত কিন্তু এটা দিছে জ্ঞান কৰ্ম ভকতি কঢ়িলোঁ কৰি ভেদ ভকতি পৰম পন্থ দিলোঁ পৰিছে যদিও কৈছে তিনিটা মাৰ্ক মোক পাবলৈ আছে কিন্তু মোৰ সিদ্ধান্ত হৈছে এটা সেইটো হৈছে ভক্তি কিয় ক'লে তেনেকৈ ইফালে অৰ্জুনক গীতাত কৈছে নৱম অধ্যায় ঊনত্ৰিছ নম্বৰ শ্লোকত চমু অসম স্বৰ্বভূতেচু নামে দেশ্য অিনিনা প্ৰিয় মই সকলোৰ কাৰণে সমান মোৰ কাৰণে কোনো দেশ নাই কাৰো প্ৰতি কোনো মোৰ প্ৰিয় নহয় মই নিৰপেক্ষভাৱে থাকোঁ আৰু যদি তুমি নিৰপেক্ষ তেতিয়াহ'লে দুটা মাৰ্ক কিয় কেঞ্চেল কৰিলা দুটা মাৰ্ক কৰ্মকাণ্ড আৰু জ্ঞান কাণ্ডক তুমি চাইড কৰি ভকতি পন্থক প্ৰমুখতা কিয় দিলা আৰু তুমি কৈছা যে অৰ্জুনক যে মই সমান মই সকলোৰে কাৰণে সমান কিহৰ কাৰণে কাৰণ জীৱৰ কল্যাণৰ কাৰণে বাকী দুটা মাৰ্গত অকণমান কষ্ট আছে যিটো গুৰুজনাই ইয়াত কৈ গ'ল যে কলিত কেৱল হৰি নামতে সকলো যে ৰ'ল বুলি ক'লে মূল বস্তুটো বুজি লওঁ